স্টুডিওত মই সন্দনা এই মুহূর্তত এক গুরুত্বপূর্ণ খবর লৈ আহিছো। রাজ্যত পুনৰ সংঘটিত হৈছে লাভ জেহাদৰ ঘটনা। এবাৰ এগৰাকী হিন্দু মহিলাক পলুৱাই নি আৰক্ষীৰ জালত পৰিছে এজন মুছলমান যুৱক। বৰপেটাত সংঘটিত হৈছে এই ঘটনা। এই মুহূর্তত জনাই আছো ঈশান নিউজ দৰ্শকসকলক এক গুরুত্বপূর্ণ খবর জনাই আছো। হিন্দু মহিলাক পলুৱাই নি আৰক্ষীৰ জালত মুছলমান যুৱক। বৰপেটা ৰোডত আৰক্ষীৰ জালত পৰিছে শাহাদুল আলী। হাউলীৰ কদমগুৰিৰ সমীপৰ বালাৰভিটা গাঁৱৰ নিৰ্বাসী শাহাদুল আলী। দেওবাৰে শাহাদুলে হিন্দু সম্প্ৰদায়ৰ মহিলাক পলুৱাই নিবলৈ বৰপেটা ৰোড ৰেল ষ্টেচনত উপস্থিত হৈছিল। নিজ বাগবৰ গাঁৱৰ মণ্ডল উপাধিৰ হিন্দু মহিলাৰ সৈতে বিগত দুবছৰে যুৱকজনৰ আছিল প্ৰেমৰ সম্পৰ্ক। ষ্টেচনৰ প্লেটফৰ্মত যুৱকজনৰ লগত মহিলাগৰাকীক প্ৰত্যক্ষ কৰোঁতে সন্দেহ উপজে ৰেল কৰ্মচাৰী বা ৰেল আৰক্ষী। তাৰ পাছতেই ৰেল আৰক্ষীয়ে জেৰা চলাই মুছলমান যুৱকজনক। এই মুহূৰ্তত জনাই আছো এক গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যত পুনৰ সংঘটিত হৈছে লাভ জেহাদৰ ঘটনা। আৰু বৰপেটা ৰোডৰ এজন মুছলমান যুৱকক আটক কৰা হৈছে। ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে হিন্দু মহিলাক পলুৱাই নিবলৈ আহিছিল যুৱকজন। আৰু তাৰ পাছতেই ৰেলৱে ষ্টেচনত যেতিয়া আৰক্ষীয়ে প্ৰত্যক্ষ কৰে সন্দেহ উপজে যুৱকজনৰ ওচৰত, তাৰ পাছতেই যুৱকজনক আটক কৰি জেৰা চলাই আৰক্ষীয়ে। যুৱকজনৰ নাম শাহাদুল আলী বুলি জানিব পৰা গৈছে। হাউলীৰ কদমগুৰিৰ সমীপৰ বালাৰভিটা গাঁৱৰ নিবাসী হয় যুৱকজন। আৰু বহুদিন ধৰি হিন্দু মহিলাৰ সৈতে বিগত দুবছৰে যুৱকজনৰ প্ৰেমৰ সম্পৰ্ক আছিল বুলি জানিব পৰা গৈছে। তাৰ পাছতে মহিলাগৰাকীক পলুৱাবলৈ নিবলৈ আহোঁতেই ৰেল আৰক্ষীৰ সন্দেহ উপজাত আৰক্ষীয়ে জেৰা চলাই মুছলমান যুৱকজনৰ ওপৰত। ঈশানী দৰ্শকসকলক এই মুহূৰ্তত এক খবৰ জনাই আছো। হিন্দু মহিলাক পলুৱাই নি আৰক্ষীৰ জালত পৰিছে এইবাৰ মুছলমান যুৱক। বৰপেটা ৰোডত আৰক্ষীৰ জালত পৰিছে শাহাদুল আলী নামৰ যুৱকজন। আৰু এগৰাকী হিন্দু মহিলাৰ সৈতে বিগত দুবছৰে যুৱকজনৰ প্ৰেমৰ সম্পৰ্ক আছিল বুলি জানিব পৰা গৈছিল। মহিলাগৰাকীক পলুৱাই নিবলৈ আহোঁতে বৰপেটা ৰোডৰ যি ৰেলৱে ষ্টেচন আছে সেই ৰেলৱে ষ্টেচনত উপস্থিত হৈছিল। কিন্তু ষ্টেচনৰ প্লেটফৰ্মত যুৱকজনৰ লগত মহিলাগৰাকীক প্ৰত্যক্ষ কৰোঁতে সন্দেহ উপজে ৰেল আৰক্ষীৰ সন্দেহ উপজাত যুৱকজনক আটক কৰি জেৰা চলাই আৰক্ষীয়ে। আৰু এই সমগ্ৰ ঘটনাৰ সন্দৰ্ভত আমাৰ হাতত মন্তব্য আছে, সেই মন্তব্য আগবঢ়াব বিচাৰিছোঁ। আজি তাৰমানে আমি যেতিয়া শুনা পালোঁ ৰাতিপুৱা যে এজনী মানে হিন্দু ছোৱালী এনেকৈ মানে বিধৰ্মী এজনৰ লগত মানে ষ্টেচনত ধৰা পৰিলে, আৰু এনেধৰণৰ ঘটনা আজি বিগত কিছুদিনৰ পৰা অসমত তথা বৰপেটা জিলাত বৃদ্ধি পাই আছে। বিভিন্ন ধৰণৰ মিছা প্ৰলোভনেৰে সহজ সৰল যিবিলাক গাঁৱৰ যুৱতী আছে সিহঁতক মানে বেলেগ ৰাজ্যলৈ লৈ কিবা নাৰী ব্যৱসায় চক্ৰৰ লগত সিহঁতৰ কিবা যোগাযোগ আছে বুলি আমি ভাবি আছোঁ। ইয়াৰ পূৰ্বেও আমি ইয়াৰ পৰা ধৰিছোঁ আজিৰ পৰা 2-3 বছৰ আগত। আজিৰ ঘটনা সেনেহেনে দেখা পাই আছোঁ। ছোৱালীজনী সহজ সৰল আৰু গাঁৱৰ ছোৱালী, একো বুজি নাপায়। তাইক কিবা কৈছিল হয়তো যে ক'ৰবাত ফুৰিবলৈ যাম। আজি 3 দিনৰ পৰা পৰিয়ালৰ লগত সংযোগবিহীন হৈ আছে ছোৱালীজনী, কোনো যোগাযোগ নাছিল। ৰহস্যজনক হৈ আছে ঘটনাবিলাক। ৰাতিপুৱা আমাৰ GRP RPF তাত প্লেটফৰ্মটি বৰপেটা ৰেলৱে ষ্টেচন প্লেটফৰ্মটি কৰি থকা অৱস্থাত মানে সন্দেহত ল'ৰা ছোৱালী এহাল ধৰা হৈছিলে। তাৰপিছত সোধপোছ কৰি থানালৈ আনি সোধপোছ কৰি জানিব পৰা যায় ল'ৰাজন হৈছে মুছলিম, ছোৱালীজনী হৈছে হিন্দু নাম, আৰু এই ল'ৰাজনৰ নাম শাহাদুল আলী। তেওঁৰ ঘৰ হৈছে বালাভিটা, ইয়াত হাউলি ডিষ্ট্ৰিক্ট বৰপেটা আছাম। তেওঁলোকে মানে পলাইজত এটা ই কৰিছিলে নেকি? নাম কি? ছোৱালীটোৰ নাম চন্দনা ৰাণী। আৰু এয়া আছিল আৰক্ষীৰ লগতে যিজন যুৱকক আটক কৰা হৈছে তেওঁৰ মন্তব্য আছিল। আমি পুনৰবাৰ জনাইছোঁ, ৰাজ্যত পুনৰ লাভ জেহাদৰ ঘটনা সংঘটিত হৈছে। এইবাৰ হিন্দু মহিলাক পলুৱাই নি আৰক্ষীৰ জালত পৰিছে শাহাদুল আলী নামৰ এজন যুৱক। আৰু যুৱকজনৰ ঘৰ হাউলীৰ কদমগুৰিত বুলি জানিব পৰা গৈছে। আৰু দেওবাৰে যিহেতু শাহাদুলে
মহিলা গৰাকীক পলুৱাই নিবলৈ বৰপেটা ৰেলৱে ষ্টেচনত উপস্থিত হৈছিল তাৰ পাছতে প্লেটফৰ্মত থকা যি আৰক্ষী আছিল আৰক্ষীয়ে হন্দে উপজাত আৰক্ষীয়ে জেৰা চলাই আটক কৰি জেৰা চলাই যুৱকজনক ৰাজ্যত পুনৰ এনে ধৰণৰ লাভ জেহাদৰ ঘটনা সংঘটিত হৈছে।